Hello, namaskar. Bondhu bandhibi sokol mu channel or onno ta video loi apnaluk sokoluke punor ebar swagatam janaisu. Asha korisu apnalukor nishchoy bhale ase aru bortoman muru bhal. Aji palehi duri night duty marile tar pisot moi bhabilu etia video ta arambho koru. Mane amar ghor biya hoi ase. Aji motel dia tini dinia tar pisot kaile sai dinia bhotija swali ejoni asile amar. Tar pisot he biya mane ghor kam lagi thora hoise swali bilak ahise. আজি কাইলে মানে চাৰিদিনৰ কাৰণে বিয়া যিহেতু আমাৰ খেলৰ মানুহখিনি মাতিব লাগিব গাঁৱৰ ছোৱালীসকল লগ খাইছে তাকে মই বোলো ভাবিলোঁ ঘৰতে বিয়া ইমান ধুনীয়াকৈ পতা হৈছে সেয়েহে বোলো ভিডিঅ' এটা সৰু চুটিকৈ বনাই থওঁ ঠিক আছে দিনটো কি কি পাৰোঁ দেখাই থাকিম আপোনালোকক আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা বোলে আপোনালোকে জনাবলৈ নাপাহৰিব ঠিক আছে আপুনি আহি ৰাতিপুৱাই মৰাণৰ পৰা পালেহি তুলনি ধোৱা এয়া বৰষা মই এখন বৈ আছোঁ কাইলৈ এখন পিন্ধিম বুলি ভাবিছোঁ কি হয় উলিয়াব পাৰোঁ নে নোৱাৰোঁ মেজা কন্দি ভাত খাইছে আমাৰ ছোৱালীসকলে বিয়া মাতি আহিলে হয় নাই বিয়া মাতি আহিলে এতিয়া ভাত খাইছে ৰাম ৰাম ন কিমান আলহী আজি হ'ল আমাৰ গধূলি পৰিণ্ডু কাম কৰিবলৈ ৰন্ধা হ'ল যে তাৰপিছত ৰাইজসকলে আহিছে অকণমান দেখাবলৈ বুলি আহিছোঁ দিলে নে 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 দিলে নে
Uli di dia kan mandi. Uli. Duma duma hai tu. Isnya mana sing isnya ni? Ini punya sing ni. Kori su, baru kiki baru dekam baru.